নমস্কাৰ জনাবলৈ সৈন্য খবৰ আমচুৰ নগাঁও জিলা সমিতিৰ উদ্যোগত বুধবাৰে শপত গ্ৰহণ কাৰ্যসূচী মদ ভাং ড্ৰাগছ জুৱা বাল্য বিবাহ শিশু শ্ৰমিক তথা অসামাজিক কাৰ্যকলাপৰ বিৰুদ্ধে সজাগতা সভাৰ আয়োজন উক্ত অনুষ্ঠানত শপত বাক্য পাঠ কৰালে আমচুৰ নগাঁও জিলা সমিতিৰ সভাপতি আব্দুল ৰহিমে সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচুৰ নগাঁও জিলা সমিতিৰ উদ্যোগত বুধবাৰে বাটমাৰীত নৱগঠিত বালিকটীয়া আঞ্চলিক সমিতিৰ শপত গ্ৰহণ অনুষ্ঠান তথা মদ ভাং ড্ৰাগছ জুৱা বাল্য বিবাহ শিশু শ্ৰমিক তথা অসামাজিক কাৰ্যকলাপৰ বিৰুদ্ধে এখনি সজাগতা সভা অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছে। সভাৰ আমচুৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক মোশাৰফ হুছেইন কবিৰ সহ সম্পাদক মিনাতুল ইছলাম আমচুৰ নগাঁও জিলা সমিতিৰ সভাপতি আব্দুল ৰহিম সম্পাদকদ্বয় আব্দুল নূৰ আশৰাফুল হুছেইন উপস্থিত থাকি ভাষণ প্ৰদান কৰে। অঞ্চলটোৰ প্ৰায় 200+ ৰাইজ তথা আমচুৰ নগাঁও জিলা সমিতিৰ কেইবাজনো বিষয়ববীয়াৰ উপস্থিতিত আমচুৰ নগাঁও জিলা সমিতিৰ সভাপতি আব্দুল ৰহিমে নৱগঠিত বলিকটীয়া আঞ্চলিক সমিতিৰ বিষয়ববীয়াক সংগঠনৰ শপত বাক্য পাঠ কৰোৱা পৰিলক্ষিত হৈছে। অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন তথা আমচুৰ নগাঁও জিলা সমিতিৰ অন্তৰ্গত বলিগটীয়া আঞ্চলিক সমিতিৰ শপত গ্ৰহণ অনুষ্ঠানৰ জৰিয়তে শপত গ্ৰহণ অনুষ্ঠানৰ লগতে যিটো সজাগতা সভা আছিল সেই সভা সজাগতা সভাৰ জৰিয়তে আমি এই বলিগটীয়া আঞ্চলিক আমচুৰ বা বলিগটীয়া আঞ্চলিক এলেকাত যি যিখিনি ঠাইত অবৈধ কাম কাজবিলাক জুৱা মদ ড্ৰাগছ ইত্যাদি অবৈধ কাম কাজবিলাক চলি আছে এই অবৈধ কাম কাজ কৰা ব্যক্তিসকলক সকিয়নি দিব বিচাৰিছোঁ যে তেওঁলোকে অতি শীঘ্ৰে এই কামবিলাকৰ পৰা বিৰত থাকক। অন্যথাই আজি আমাৰ ল'ৰাবিলাকে যি শপত গ্ৰহণ কৰি যি প্ৰণ লৈছে সেই প্ৰণৰ জৰিয়তে তেওঁলোকে যি ঐক্যবদ্ধভাৱে আগবাঢ়ি আহিব বিচাৰিছে এই ঐক্যবদ্ধভাৱে আগবাঢ়ি আহি আন্দোলন কাৰ্যসূচীৰ জৰিয়তে আমাৰ এই সমাজত চলি থকা অসামাজিক কাম কাজবিলাক অতি সোনকালেই শেষ কৰাৰ কাৰণে আমি প্ৰশাসনক আমি দাবী জনাম আৰু যদি প্ৰশাসনেও ইয়াৰ ওপৰত গুৰুত্ব নিদিয়ে তেতিয়াহ'লে আমি গণতান্ত্ৰিকভাৱে আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। অসম সংখ্যালঘু আমচুৰ সমগ্ৰ অসমতে আমাৰ উজনিৰ আমাৰ মধ্যম মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ভাষাৰ দৰে কৈছোঁ সমগ্ৰ অসমতে আমচুৱে সজাগতা সভা কৰিছে এইকাৰণে শিক্ষাৰ্থ আমচুৰ আন্দোলনৰ কথা কৈছে চৰকাৰ শিক্ষাৰ কথা কৈছে বাল্য বিবাহ ৰোধৰ কাৰণে কৈছে শিশু শ্ৰমিক ৰোধৰ কাৰণে কৈছে সমাজত অসামাজিক কাম কাজ যিবিলাক এটা ৰোধ কৰিবৰ কাৰণে যেনে বহু বিবাহ হৈ আছে মদ চলি আছে ভাং চলি আছে গাঞ্জা চলিছে জোৱা চলি আছে আৰু য'ত নেকি চৰকাৰৰ সম্পূৰ্ণ শুভ দৃষ্টি আছে তাৰপিছত চৰকাৰৰ কিছুমান আৰক্ষী বিষয়াত শুভ দৃষ্টি আমি আচৰিত লাগিব আচলতে দুই তিনিদিন আগত আমাৰ দিৱালী গ'ল দিৱালী আমাৰ যে পোহৰ উৎসৱ যে আমাৰ অসমখনৰ বা সমগ্ৰ ভাৰতবৰ্ষৰ যে আমি আন্ধাৰমুক্ত হ'ব লাগে আমি একত্ৰিত হ'ব লাগিব পোহৰ আলোকিত হোৱা এই তেনেকুৱা উৎসৱত যিটো যোৱা হ'ল বিশেষকৈ সংখ্যালঘু এটা আচৰিত লাগিছে পিছত আমি যদি আমি চাইছোঁ আমি ইয়াত ইনকুৱাৰী কৰিছোঁ আমি ল'ৰাবিলাকক দিছোঁ এই খেলবিলাক ইয়াত কোনে পাতিছে ইয়াৰ অন্তৰত কাৰ হাত আছে কোনে এই কামবিলাক কৰি আছে কিন্তু আচৰিত পাবলৈ সিহঁতে বিয়াগুম চৰকাৰী বিষয়াবিলাক জড়িত হৈ আছে বিশেষ আৰক্ষী বিষয়াবিলাক আমি পাৰে পাৰে তাক কাৰোবাক মেমৰ নাম দিছোঁ আৰু টেলিফোনতো কৈছোঁ যে এইবিলাক বন্ধ কৰিব লাগে চৰকাৰে কৈছে মুখ্যমন্ত্ৰীয়ে কৈছে শূন্য সহনশীলাৰ কথা মুখ্যমন্ত্ৰীয়ে কৈছে নিকা অসমৰ কথা আছে মুখ্যমন্ত্ৰীয়ে কৈছে যে এইবিলাক অসামাজিক কাম কাজ শেষ কৰা এখন অসমৰ কথা কৈছে কিন্তু মুখ্যমন্ত্ৰীয়ে সেই গৃহ বিভাগ থকা দায়িত্বত থকা মুখ্যমন্ত্ৰী সেই মূল মানুহবিলাকে কিন্তু এই খেল চলিছে একমাত্ৰ সংখ্যালঘু সমাজখন আমি শুদ্ধ কৰিব বিচাৰিছোঁ তেওঁলোকে আপোনালোকে নহয় সংখ্যালঘু সমাজখন শুদ্ধ কৰাত নহয় তেওঁলোকে সংখ্যালঘু সমাজৰ যি যে সেই শ্ৰমজীৱীসকলে যি 2 টকা ইনকাম কৰে বা অৰ্জন কৰে সেইকেইটা চুচি খাবৰ কাৰণে টানি আনিবকে তেওঁলোকে চেষ্টা কৰিছে গতিকে চৰকাৰক আমি পুনৰ হুংকাৰ দিছোঁ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কথা জনাব বিচাৰিছোঁ আপুনি যেনেকৈ যায় এখন পবিত্ৰ অসমৰ কথা কয় নিকা অসমৰ কথা কয় সামগ্ৰিক উন্নয়নৰ অসমৰ কথা কয় প্ৰত্যেকটো অসমৰ প্ৰত্যেকটো চুকে কোনে চ একত্ৰিত হৈ শক্তিশালী অসমৰ কয় ভাৰতবৰ্ষৰ নিদৰ্শন অসমৰ কথা কয় সেই অসম যদি সঁচাকৈ বিচাৰিছে আপোনাৰ সেই আমোলা বিষয়াসকলে আপোনাৰ বিভাগত থকা সেই কাম সেইবিলাকে এইবিলাকক আমি বন্ধ কৰক যোৱা চোৱা খেল কৰিব কাৰণে তেতিয়া আমি নিশ্চয় পাৰিম আপুনি কৈছে বলিগটীয়া কথাটো আমচুৱে সমগ্ৰ অসমতে কৰিছে আৰু আমাৰ এটা দায়িত্ব কৰ্তব্য আছে সংখ্যা যে মুখ্যমন্ত্ৰী ভবাৰ যিখন সোণালী অসমখন বাস্তৱত আমি যদি সংখ্যালঘু সমাজখন পিছপৰি থাকোঁ কেতিয়াও সোণালী অসমখন সাৰ্থক নহ'ব মুখ্যমন্ত্ৰীক এই ক্ষেত্ৰত আমি এক হ'ব কাৰণে মুখ্যমন্ত্ৰীৰ কথাত আমি একত্ৰিত হৈ তেখেতক সাথ দিবৰ কাৰণে এনেধৰণৰ আমি নিশ্চয় কাম কাজ কৰি গৈ আছোঁ।
স্যার গ্লাফিকুল ইসলামৰ হত্যাকাণ্ড এটা পূৰ্ব পৰিকল্পিত ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি বা ৰাজনৈতিক হত্যাকাণ্ড যে হৈছিল সেয়া আমি পূৰ্বতেই আমি অভিযোগ কৰি থৈছোঁ আৰু চৰকাৰখনে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই কোনো ধৰণৰ ন্যায় আজিলৈকে দিয়া নাই গতিকে আমি কৈছোঁ গ্লাফিকুল ইসলামৰ হত্যাকাণ্ডক লৈ কোনো ৰাজনৈতিক যদি কোনো ৰাজনীতি যাতে কোনো ব্যক্তিয়ে নকৰে আমি সকীয়াই দিছোঁ আৰু আমি লগতে কৈছোঁ গ্লাফিকুল ইসলামৰ হত্যাকাণ্ডৰ ন্যায় লাগিব দেখা পাইছোঁ যে যোৱা বিটিচি নিৰ্বাচনৰ পূৰ্বে বৰ্তমান মন্ত্ৰী তথা একাংশ ব্যক্তিয়ে এই কথাবিলাক উত্থাপন কৰি আছে গতিকে এই কথাবিলাক কৈ আমাক এই যাতে বুজনি নিদিয়ে আমি কৈছোঁ আমাক ন্যায় লাগিব এই হত্যাকাণ্ডৰ বিচাৰ লাগিব উচিত তদন্ত লাগিব অন্যথা আমি আন্দোলনৰ কাৰ্যসূচী আমি ঘোষণা কৰিছোঁ আমি অনাগত দিনতো আমি ন্যায় বিচাৰিম আন্দোলন কৰি যাম স্যার গ্লাফিকুল ইসলামৰ হত্যাকাণ্ড এটা পূৰ্ব পৰিকল্পিত ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি বা ৰাজনৈতিক হত্যাকাণ্ড যে নগাঁও জিলাৰ খবৰটোৰ সৈতে ষ্টুডিঅ' মজিয়াৰ পৰা বিদায় লৈছোঁ চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল বিআই নিউজ ধন্যবাদ।